নমস্কাৰ, মই শৰত শৰ্মাই আজিৰ দিনটোৰ এখন বিশেষ ছবি লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আমি নিউজ টাইম অসমৰ দৰ্শকসকলক দেখুৱাব বিচাৰিছোঁ তিনিখন অমায়িক মুখ, আৰু সেই তিনিখন অমায়িক মুখ আজিৰ দিনটোত বিশেষ হৈ পৰিছে। কিয় জানেনে? তেওঁলোক দুয়োজনেই দৃষ্টিহীন, আৰু তেওঁলোকত কোলাত থকা সেই কণমানি শিশুটি অতি অমায়িক, আৰু সি বুজি পোৱা নাই এই সংসাৰৰ আহুকাল কি, সংসাৰৰ মায়াজাল কি। আৰু এই ঘটনা এই দম্পতীহাল এই কণমানিটোক লৈ কিয় ৰাজপথলৈ ওলাই আহিব লগা হ'ল? আপোনালোকে চাগে ভাবি আচৰিত হৈছে এই কণমানিটিক লৈ কিয় এই অন্ধ দম্পতীহাল আজি ৰাজপথত আছে। এই ঘটনাৰ মূল কাৰণ হৈছে দম্পতীহালৰ যি পিতৃয়ে তেওঁলোকক নিশা ঘৰৰ পৰা উলিয়াই পঠিয়ালে। কিন্তু কিয় উলিয়াই পঠিয়াব লগা হ'ল এই দম্পতীহালক এই কণমানিটোৰ সৈতে, সেই ঘটনাক লৈ এতিয়া গভীৰ ৰহস্য সোমাই পৰিছে। আমি নিউজ টাইম অসমৰ দৰ্শকসকলক জনাব বিচাৰিছোঁ যে পিতৃ ৰামকৃষ্ণ দাসে পুত্ৰ বোৱাৰীৰ সৈতে বিভিন্ন সময়ত কাজিয়াত লিপ্ত হোৱাৰ ফলতেই সোমবাৰে নিশা চৰম পৰ্যায় পাইছিলগৈ তেওঁলোকৰ কাজিয়াই, আৰু যাৰ পৰিপ্ৰেক্ষিতত তেওঁলোকক ঘৰৰ পৰা উলিয়াই দিছিল ৰামকৃষ্ণ দাসে। আৰু তাৰ পাছত তেওঁলোকৰ আশ্ৰয়স্থলী হৈ পৰিছিল নগাঁও সদৰৰ সমীপৰ এখন জিৰণিচৰা, আৰু সেই জিৰণিচৰাটোত তেওঁলোকে আশ্ৰয় গ্ৰহণ কৰি থকা অৱস্থাত আৰক্ষীয়ে উদ্ধাৰ কৰি কঠীয়াতলী আৰক্ষীক চমজাই দিছিল। আৰু আমি নিউজ টাইম অসমৰ দৰ্শকসকলক দেখুৱাই আছোঁ সেই দৃশ্যাংশসমূহ, সেই দম্পতীহাল কেনেদৰে এতিয়া নিথৰুৱা হৈ পৰিছে, তেওঁলোকে ভৱিষ্যতে কি কৰিব তাক লৈ এতিয়া চিন্তিত হৈ পৰিছে। হয়তো তেওঁলোকে বাছ ষ্টপেজে তেওঁলোকে ভিক্ষা খুজিব লাগিব, নহ'লে ৰেল ষ্টেচনত গৈ তেওঁলোকে সেই কণমানিটোক পুতৌ দেখুৱাই আনৰ পৰা আদায় কৰিব লাগিব ধন, আৰু এনেকৈ চলিব লাগিব তেওঁলোকৰ জীৱন। তেওঁলোকে আমাৰ সংবাদদাতাৰ ওচৰত মন্তব্য প্ৰকাশ কৰিছিল, আহক শুনো তেওঁলোকৰ মন্তব্য। মানে আমালোকৰ মানে মোৰ যে দেউতা যে মোৰ দেউতাই মানে মোৰ ঘৰৰ পৰা ওলাই দিলে, কৈছে কি তোমাৰ ঘৰৰ পৰা ওলাই যা, তহঁতক আৰু ৰখাব নোৱাৰোঁ। কৈছে আমি প্ৰথমে একেলগতে খাইছিলোঁ, তেতিয়া একেলগে সিহঁতে খাব মন নাই, সেইটো কাৰণে কৈছে তহঁতে আগলাকে খা। আমি আগলাকে খালোঁ, আমি বেচন পাতি আমি এক্সট্ৰাকৈ আনো, মই দোকানৰ হোটেলত কাম কৰোঁ, বাচন পাতি ধুই পেলাই এনেকৈ কৰি পেলাই বস্তু পানী চাউল তাউল গোটাই আনো, আৰু বেছি তাই ৰান্ধে খাওঁ, পাকঘৰত ৰান্ধিবলৈ নিদিয়ে, কেং কেং কৰে। আৰু মইতো চকুৰে নেদেখোঁ, মইনো পাহাৰত যাব পাৰিম নে খৰি আনিবৰ কাৰণে। তাৰ বাহিৰে আমি কি কৰিম, চেগুন পাত বিচাৰি গছৰ পাত বিচাৰি সেনেকৈ বনাই বনাই আমি ভাত পানী ৰান্ধি খাওঁ। তথাপি সিহঁতে কয় কি আমি চৌকা তাই চৌকা মুচিব নোৱাৰে কাৰণে কয় কি তহঁতে চৌকা মুচিব নোৱাৰ, তহঁতে পাকঘৰত সোমাব নোৱাৰিবি। আৰু এদিন মানে তাই মানে ৰুটি বনাইছিলে কেৰাহীটো অলপ মানে অলপ জ্বলা জ্বলা টাইপ হৈ গৈছে, মানে পুৰা পুৰি গৈছে, চাই চাই বুঢ়িছে। তাৰপিছত কৈছে কি তই কেৰাহী জ্বলাই দিছ, তহঁতে আজিৰ পৰা কেৰাহী ল'ব নোৱাৰ, এতিয়া আমাৰ ঘৰৰ পৰা ওলা। তাৰপিছত দেউতাই আহি গ'লে আমাৰ ঘৰৰ পৰা তহঁতে ওলা, ইয়াত কেম্পেইন কৰিব তহঁতক হেৰি কৰা নাই, তহঁতে আমাৰ ঘৰত থাকিব হ'লে কুকুৰৰ নিচিনা থাকিব লাগিব, তেতিয়া আমি থাকিব দিম, নহ'লে থাকিব নিদিম। তোমাৰ মিছেছে দেখা পায় নে নাপায়? অলপ কম পায়, মানে মুঠতে মই যিমানটো দেখা পাওঁ তাতকৈ মানে সোনকালে ওলা, নহ'লে তেতিয়া লাখতে উঠাম, তেতিয়া